Welcome to SCC Study. आज हम ये वीडियो तो 2015 बोर्ड खोट उच्चतम माध्यमिक सुरंत बोर्ड खोर राजनीति विज्ञानों ओहा उत्तीसोमु पश्चात उत्तर होमो डिवलोय प्रयास करें। So यारे फर्स्ट पार्ट एयर पहलम टॉप क्वेश्चन असील राष्ट्रों हंगार सोनोदोट किमान कौन होटिश राष्ट्रों सक्कर कोडी सील। यारे आंसर तो होगो राष्ट्रों हंगार सोनोदोट मोट एकान्न Question number BSA Kunto Borkot Paramanobik Nipoharan Sukti Sakorito Hoisil. Here answer to Hobo 1968 Sonot Paramanobik Nipoharan Sukti Sakorito Hoisil. Question number CSA He told you Dor Jugot do be hot ghostil Bahireo Udbob Hua Titio Gosito Kiesil. Here answer to Hobo Ghosti Nirobeka Andolon. Question number DSA Parot আসিয়ানৰ এখন সদস্য ৰাষ্ট্ৰ হয় অথবা নহয় লিখা ইয়াৰে আনসারটো হ'ব নহয় অৰ্থাৎ ভাৰত আসিয়ানৰ এখন সদস্য ৰাষ্ট্ৰ নহয় কোৱেশ্চন নম্বৰ ই আছে সার্কৰ প্ৰথমখন শীৰ্ষ সন্মিলন ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰটো হ'ব সার্কৰ প্ৰথমখন শীৰ্ষ সন্মিলন বাংলাদেশৰ ঢাকাত অনুষ্ঠিত হৈছিল নেক্সট কোৱেশ্চন নম্বৰ এফ আছে Berlin, Dewal, Des Sonot, Pongo, Hoisil. Here answer to Hobo, Berlin, Dewal, 1989 Sonot, Pongo, Hoisil. Etiami, Yere Ditionko, or Tat Sanator, Barator, Rajnitil, Sumu, Postor, Uttor Homo, Zaniboloi, Praya, Korim. Etia isu, Yere Ditio Onkoloi. Ditionkor, Potomto, Prosnoase, Question number A. ভাৰতৰ প্ৰথম গৰাকী মুখ্য নিৰ্বাচনী আয়ুক্ত কোন আছিল ইয়াৰে উত্তৰটো হ'ব সুকুমাৰ সেন কোৱেশ্চন নম্বৰ বি আছে 1972 চনত ইন্দিৰা গান্ধী আৰু জুলফিকৰ আলী ভুট্টোৰ মাজত স্বাক্ষৰিত হোৱা চুক্তিখনৰ নাম লিখা ইয়াৰে উত্তৰটো হ'ব সিমলা চুক্তি কোৱেশ্চন নম্বৰ সি আছে আৰাক বিৰোধী আন্দোলনটোক নাৰী আন্দোলন হিচাপে গণ্য কৰা হয় শুদ্ধ নে অশুদ্ধ লিখা ইয়াৰ উত্তৰটো হ'ব শুদ্ধ আৰাক বিৰোধী আন্দোলন এটা নাৰী আন্দোলন হয় কোৱেশ্চন নম্বৰ ডি আছে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী গৃহমন্ত্ৰীৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ব চৰ্দাৰ বল্লভভাই পেটেল চৰ্দাৰ বল্লভভাই পেটেল হৈছে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী গৃহমন্ত্ৰী বা আমি যাক হোম মিনিষ্টাৰ বুলি কওঁ নেক্সট কোৱেশ্চন নম্বৰ ই আছে তেলেঙ্গানা ভাৰতৰ দেশতম ৰাজ্য হিচাপে পৰিগণিত হৈছে ইয়াৰে উত্তৰটো হ'ব তেলেঙ্গানা ভাৰতৰ 29তম ৰাজ্য হিচাপে পৰিগণিত হৈছে অৱশ্যে বৰ্তমান ভাৰতবৰ্ষত 29খন ৰাজ্য নাই বৰ্তমান 28খন ৰাজ্য আছে সেই সময়ত 29খন ৰাজ্য হৈছিল নেক্সট কোৱেশ্চন নম্বৰ এফ মণ্ডল আয়োগৰ যিকোনো এটা পৰামৰ্শ লিখা ইয়াৰে আনসারটো হ'ব চৰকাৰী চাকৰি বা শৈক্ষিক প্ৰতিষ্ঠানসমূহত 27% পদ আৰু আসন অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে সংৰক্ষণ কৰিব লাগে এইখিনি আছিল 2015 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত ৰাজনীতি বিজ্ঞান বিষয়ত অহা অতিসমূহ প্ৰশ্নৰ উত্তৰসমূহ চ' আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাই থাকক চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক